পাৰ্ট হৈছে C2 ওৱান টন স্লাইড কৰিলে হ'ল কিনি স্লাইড কৰিয়ে নেক্সট B ফ্লেট নটটো কৰিম তাৰপিছত B ফ্লেট তাৰপিছত G তাৰপিছত B flat G F তাৰপিছত D C D2 আপ স্লাইড কৰি B flat লৈকে তাত B flat লৈকে again C again B flat তাৰপিছত again C টো মডুলেশন কৰি B flat তাৰপিছত ইটো G F তাৰপিছত again F পৰা G তাৰপিছত এই B flat তাৰপিছত C পৰা D2 slide তাৰপিছত F তাৰপিছত B flat again F high string first string do F high F আৰু third string F তাৰপিছত again B flat আৰু third string F এই পিছটো একেলগে বজাইছে কি হ'ল তাৰ নেক্সট এইখিনি আছে এবাৰ এইখিনি বস্তু কেনে বজাব F not to one tone pull কৰিয়ে G first string তাৰপিছত G A আৰু A sharp এই তিনিটা নোট একেলগে যাব এই তিনিটা নোট একেলগে যায় A not to one tone pull তাৰপিছত G তাৰপিছত one tone pull F second string তাৰপিছত D second string C third string C তাৰপিছত A sharp third string তাৰপিছত G fourth string G তাৰপিছত C again A sharp again D তাৰপিছত ইটো F তাৰপিছত ইটো হৈছে D পৰা আপ স্লাইড কৰিব লাগিব ফিফথ ষ্ট্ৰিঙত কৰি B ফ্লেট একদম স্লোলি বজাই দিছোঁ এইটো টাইমত বজালে নেক্সট আছে নেক্সট আছে এইখিনি তো ফিফথ ষ্ট্ৰিঙৰ পৰা ষ্টাৰ্ট হ'ব 10 নম্বৰ ফ্ৰেট ফিফথ ষ্ট্ৰিং G sharp তাৰপিছত ফ'ৰ্থ ষ্ট্ৰিং C তাৰপিছত থাৰ্ড ষ্ট্ৰিং D sharp তাৰপিছত ছেকেণ্ড ষ্ট্ৰিং G sharp তাৰপিছত D sharp তাৰপিছত A sharp আৰু D sharp টো কমন তাৰপিছত F sharp নটো one tone slide তাৰপিছত F4 হোল তাৰপিছত F পৰা স্লাইড কৰি A sharp লগিন এইখিনি আছিল পাৱন কি হয় তো লাহে প্ৰেক্টিছ কৰিলে হৈ যাব তো আজি আছিল ভিডিঅ'টো এইখিনিয়ে থ্যাংকস ফৰ ওয়াচিং হ্যাভ এ নাইস ডে